নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো ভালে আছা। তোমালোকক মই আজি তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ পেজ নম্বৰ 27, পেজ নম্বৰ 27 পেজত থকা পখিলা কবিতাটো আবৃত্তি কৰি শুনাম। তোমালোকে ভালদৰে শুনিবাচোন হওক, আৰু মোৰ মুখে মুখে তোমালোকেও গাই যাবলৈ যত্ন কৰিবা। আহাচোন আমি কবিতাটি আবৃত্তি কৰোঁ। কবিতাটোৰ শিৰোনাম পখিলা। পখিলাই পাখি মেলি নাচে উৰি উৰি, আধা ফুলা কলিটিক চাই ঘূৰি ঘূৰি। একেলগে খেলোঁ বুলি কলিটিক ক'লে, ভাল পাই কলিটিয়ে পাহি মেলি দিলে। পাহি মেলি কলিটিয়ে জকমক কৰে, উলাহতে পখিলাৰ মন ভৰি পৰে। আকৌ এবাৰ মাতি দিছোঁ। পখিলা। পখিলাই পাখি মেলি নাচে উৰি উৰি, আধা ফুলা কলিটিক চাই ঘূৰি ঘূৰি। একেলগে খেলোঁ বুলি কলিটিক ক'লে, ভাল পাই কলিটিয়ে পাহি মেলি দিলে। পাহি মেলি কলিটিয়ে জকমক কৰে, উলাহতে পখিলাৰ মন ভৰি পৰে। মইনাহঁত, তোমালোকেও এনেধৰণে আবৃত্তি কৰিবলৈ শিকিবা। আজিলৈ ইমানতে সমাপ্ত কৰোঁ। পৰৱৰ্তী ভিডিঅ'ত মই তোমালোকৰ লগত ইয়াৰ প্ৰশ্নখিনি আলোচনা কৰিম। গতিকে মোৰ ভিডিঅ'সমূহ তোমালোকে চাই থাকিবা, আৰু চেনেলটো যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।